আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে বীৰ বীৰাংগনাৰ সাহসেৰে সমৃদ্ধ অসমীয়া জাতি কোনোফালেই দুৰ্বল নাছিল আৰু অসমীয়া জাতীয় জীৱনৰ অস্তিত্ব কেতিয়াও বিপন্ন হ'ব নোৱাৰে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। অহা বছৰৰ জুলাইৰ পৰা নৱনিৰ্মিত ডিফু চৰকাৰী চিকিৎসা মহাবিদ্যালয়ত পাঠদান আৰম্ভ কৰা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। পেট্ৰল আৰু ডিজেলৰ ওপৰত নতুন কৰ আৰোপ কৰাৰ বিষয়ে কোনো প্ৰস্তাৱ নাই বুলি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনৰ মন্তব্য। আৰু প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়েলাছিছ আঁচনিৰ অধীনত যোৱা ছটা মাহত অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ দ্বাৰা 12টা ডায়েলাছিছ কেন্দ্ৰৰ জৰিয়তে 8,000 ৰোগীক চিকিৎসা প্ৰদান। এতিয়া শুনক বিতং বাতৰি। 600 বছৰীয়া আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা স্বৰ্গদেউ চুকাফা সমন্বয়ৰ আদৰ্শৰ ভেটিত শক্তিশালী অসম নিৰ্মাণৰ বাবে সংকল্পবদ্ধ হ'বলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাইজৰ প্ৰতি আহ্বান জনাইছে। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আৰু যোৰহাট জিলা প্ৰশাসন তথা টাই আহোম সংগঠন সমন্বয়ৰক্ষী সমিতিৰ সহযোগত যোৰহাটৰ মৌবন্দৰ স্বৰ্গদেউ চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰত আজি আয়োজিত অসম দিৱসৰ মূল কাৰ্যসূচীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে এই আহ্বান জনাইছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে বীৰ বীৰাংগনাৰ সাহসেৰে সমৃদ্ধ অসমীয়া জাতি কোনো কালেই দুৰ্বল নাছিল আৰু অসমীয়া জাতীয় জীৱনৰ অস্তিত্ব কেতিয়াও বিপন্ন হ'ব নোৱাৰে। সময়ৰ প্ৰতিটো প্ৰত্যাহ্বানৰ অসমবাসীয়ে সাহসিকতাৰে প্ৰত্যুত্তৰ দি আহিছে বুলি তেওঁ জানিবলৈ দিয়ে। এই অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে টাই আহোম পৰম্পৰা মতে পূৰ্বপুৰুষৰ প্ৰতি তৰ্পণ অনুষ্ঠানত অংশ লৈ স্বৰ্গদেউগৰাকীৰ প্ৰতিমূৰ্তিটো মাল্যাৰ্পণ কৰে। অনুষ্ঠানত দিয়া ভাষণত চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰত অত্যাধুনিক ৰূপত গঢ় দিয়াৰ বাবে চৰকাৰে পদক্ষেপ ল'ব বুলিও তেওঁ জানিবলৈ দিছে। তদুপৰি 500 ঐতিহ্যমণ্ডিত কীৰ্তিচিহ্ন থকা শিৱসাগৰ জিলাক ৰাষ্ট্ৰীয় কীৰ্তিচিহ্ন উদ্যান হিচাপে ঘোষণা কৰাৰ বাবে ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় কীৰ্তিচিহ্ন সমিতিলৈ আবেদন জনাইছে বুলিও সোণোৱালে উল্লেখ কৰে। আনহাতে চৰাইদেউ মৈদামত থকা বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত কৰাৰ বাবে ৰাজ্য চৰকাৰে পদক্ষেপ লৈছে বুলিও জানিবলৈ দিয়ে। এই অনুষ্ঠানতে শ্ৰীসোণোৱালে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংকটৰ দ্বাৰা আয়োজিত স্বদেশ দৰ্শন শীৰ্ষক কুইজ প্ৰতিযোগিতাৰ বিজয়ীসকলক বঁটা প্ৰদান কৰে। অনুষ্ঠানত সাংস্কৃতিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী নৱকুমাৰ দলেৰ লগতে ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ৰাজ্যৰ অন্যান্য ঠাইতো আজি অসম দিৱস পালন কৰা হয়। আহোম ৰয়েল ছচাইটি শিৱসাগৰ জিলা সমিতিৰ উদ্যোগতো আজি জাতিৰ জনক চাউলুং চুকাফাৰ সমাধি ক্ষেত্ৰত এই দিৱস পালন কৰা হয়। মৰিগাঁও জিলাৰ নিজ কপাহেদা ৰাস মণ্ডপতো আজি এই উপলক্ষে দিনজোৰা কাৰ্যসূচী গ্ৰহণ কৰা হয়। গড়কাপ্তানী স্বাস্থ্য আৰু বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যখনৰ বিভিন্ন অঞ্চলৰ ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি পথসমূহৰ উন্নত ৰূপত নিৰ্মাণ তথা মেৰামতি কৰাত গুৰুত্ব দিছে। তেওঁ কৈছে যে নতুন প্ৰযুক্তিৰে ৰাষ্ট্ৰীয় ঘাইপথসমূহ খৰতকীয়াকৈ নিৰ্মাণৰ ব্যৱস্থা কৰা হৈছে। আজি কাৰ্বি আংলং নগৰলৈ যোৱা মন্ত্ৰীগৰাকীয়ে লাংহিং আৰু ডকমকাৰ মাজত নতুন প্ৰযুক্তিৰে নিৰ্মাণ কৰি থকা 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লৈ পথছোৱাৰ নিৰ্মাণ কাৰ্য দ্ৰুতগতিত সম্পন্ন কৰিবলৈ নিৰ্দেশ দিয়ে। তেওঁ লংনিটত ঘাইপথটোৰ মেৰামতি কাম কাজো পৰিদৰ্শন কৰে। এই পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীৰ লগত কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং, গড়কাপ্তানী বিভাগৰ মুৰব্বী অভিযন্তা বিষয়াসকলো উপস্থিত থাকে। ইয়াৰ উপৰি মন্ত্ৰী শৰ্মাই ডিপুত নিৰ্মীয়মান ডিপু চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতাল পৰিদৰ্শন কৰি চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণৰ অগ্ৰগতিৰ বুজ লয়। পাছত তেওঁ সাংবাদিকৰ আগত প্ৰকাশ কৰে যে চলিত মাহত ভাৰতীয় চিকিৎসা পৰিষদ চমুকৈ NCIৰ প্ৰতিনিধিয়ে ডিপু চৰকাৰী চিকিৎসা মহাবিদ্যালয়খন পৰিদৰ্শন কৰিব আৰু ইয়াৰ পিছত অহা বছৰ মাৰ্চ মাহত দ্বিতীয়বাৰৰ বাবে পৰিদৰ্শন কৰাৰ পিছত চিকিৎসা মহাবিদ্যালয়খনত অহা জুন জুলাইৰ পৰা পাঠ্যক্ৰম আৰম্ভ কৰা হ'ব। ডক্টৰ শৰ্মাই লগতে মহাবিদ্যালয়খনৰ বিভিন্ন পদত স্থানীয় যুৱক যুৱতীক নিযুক্তিৰ সুযোগ দিয়া হ'ব বুলিও জানিবলৈ দিয়ে। এতিয়া খন্তেক বিৰতি। দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনাৰ বিষয়ে তুমি জানানে? এই আঁচনিখনত গ্ৰাম্যাঞ্চলৰ 18ৰ পৰা 35 বছৰৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ যুৱক যুৱতীৰ বাবে 12 মাহলৈকে দক্ষতা বিকাশৰ প্ৰশিক্ষণৰ ব্যৱস্থা আছে। অতি কমেও 70% প্ৰশিক্ষিত যুৱক যুৱতীৰ বাবে নিশ্চিত নিয়োগৰ সুবিধাও আগবঢ়াইছে। প্ৰশিক্ষণ সম্পূৰ্ণ বিনামূলীয়া। মই তেনেহলে আজিয়ে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ নিকটতম খণ্ড অভিযান পৰিচালনা শাখাৰ সৈতে যোগাযোগ কৰোঁ। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ দ্বাৰা ৰাইজৰ জ্ঞাতাৰ্থে প্ৰচাৰিত।
আজি গাঁও সভা আছে নহয়। মোৰ টাউনত জৰুৰী কাম এটা ওলাল। আজিৰ বিশেষ গাঁও সভা পঞ্চায়ত পৰিকল্পনা উৎসৱ বুলি নামকৰণ কৰা হৈছে। ইতিমধ্যে 1 নৱেম্বৰৰ পৰা 19 নৱেম্বৰ পৰ্যন্ত দ্বিতীয় গাঁও সভা আৰু 27 নৱেম্বৰৰ পৰা 13 ডিচেম্বৰলৈ তৃতীয় গাঁও সভা অনুষ্ঠিত হ'ব। এই সভালৈ অসম চৰকাৰৰ উচ্চপদস্থ বিষয়াসকল নিৰীক্ষণৰ বাবে আহিব। তোমালোকে যিহেতু এতিয়া গাঁও পঞ্চায়ত উন্নয়ন পৰিকল্পনা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত মূল অংশীদাৰ, সেয়েহে গাঁও সভাত উপস্থিত থকাটো বৰ জৰুৰী। আৰু কি কি হ'ব নো? এই সভাতেই আমাৰ প্ৰাথমিক সা সুবিধা তথা সমস্যাবোৰৰ ওপৰত বিস্তৃতভাৱে আলোচনাৰ লগতে পৰিকল্পনা প্ৰস্তুত হ'ব। অহা বিত্তীয় বৰ্ষৰ পৰিকল্পনা কৰিবলৈ এইখনেই শেষ গাঁও সভা। গ্ৰাম্যাঞ্চলৰ উন্নয়নৰ স্বাৰ্থত ময়ো গাঁও সভালৈ যাম। অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা প্ৰচাৰিত। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে সম্প্ৰতি পেট্ৰল আৰু ডিজেলৰ ওপৰত নতুন কৰ আৰোপ কৰাৰ বাবে চৰকাৰৰ কোনো পৰিকল্পনা নাই। লোকসভাত আজি এই বিষয়ে প্ৰকাশ কৰি তেওঁ কৈছে যে এই ইন্ধন সামগ্ৰী ক্ৰয় হ্ৰাস কৰাৰ ক্ষেত্ৰত নতুন প্ৰস্তাৱ গ্ৰহণ কৰা নাই। আনহাতে আমাৰ আগৰ বাতৰিতেই কোৱা হৈছে যে অসমত যোৱা মাহটোত নৱেম্বৰত অভিলেখ সংখ্যক 831 কোটি টকাৰ GST অৰ্থাৎ সামগ্ৰী আৰু সেৱাকৰ সংগ্ৰহ হৈছে। ৰাজ্যৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা টুইটাৰযোগে এই কথা জানিবলৈ দিছে। তেওঁ কৈছে যে GST বৃদ্ধি এই বিষয়টো লৈ সন্তোষ প্ৰকাশ কৰিছে। আনহাতে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে GST সংগ্ৰহৰ হাৰ বৃদ্ধিয়ে লাভ কৰা এই সাফল্যৰ বাবে অসমৰ প্ৰতি অভিনন্দন জ্ঞাপন কৰিছে। টুইটাৰ যোগে এটা বাৰ্তাত মন্ত্ৰীগৰাকীয়ে কৈছে যে এনেধৰণৰ উদ্যম আৰু সমন্বিত প্ৰচেষ্টাই দেশৰ একত্ৰিত সহযোগিতামূলক প্ৰয়াসক প্ৰতিফলিত কৰি নতুন ভাৰত গঢ়াৰ ক্ষেত্ৰত সহায় কৰিব। প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় ডায়েলচিছ আঁচনিৰ অধীনত অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে যোৱা 6 মাহত স্থাপন কৰা 12টা ডায়েলচিছ কেন্দ্ৰৰ জৰিয়তে 8,000 ৰোগীক ডায়েলচিছ কৰা হৈছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ দপ্তৰৰ স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকাই আজি গোৱালপাৰা জিলাৰ অসামৰিক চিকিৎসালয়ত এটা বিনামূলীয়া ডায়েলচিছ কেন্দ্ৰ মুকলি কৰি এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁ কৈছে যে এই চিকিৎসালয়ত স্থাপন কৰা ডায়েলচিছ কেন্দ্ৰটো হ'ব ৰাজ্যৰ 13 নম্বৰ বিনামূলীয়া ডায়েলচিছ কেন্দ্ৰ। আনহাতে ধুবুৰী আৰু বঙাইগাঁও জিলাৰ লগতে ৰাজ্যৰ প্ৰতিখন জিলাতে অনতে পলমে এনে ডায়েলচিছ কেন্দ্ৰ মুকলি কৰা হ'ব বুলিও তেওঁ জানিবলৈ দিয়ে। ইপিনে মন্ত্ৰীগৰাকীয়ে আজি গোৱালপাৰাৰ জলেশ্বৰত নতুনকৈ নিৰ্মাণ কৰি উলিওৱা আদৰ্শ চিকিৎসালয় উদ্বোধন কৰে। চিকিৎসালয়খন উদ্বোধন কৰি মন্ত্ৰী হাজৰিকাই বৰ্তমানৰ চৰকাৰখনে ৰাজ্যখনৰ উন্নয়নৰ হকে কাম কৰি আহিছে বুলি উল্লেখ কৰে। তেওঁ লগতে কৈছে যে জলেশ্বৰ আদৰ্শ চিকিৎসালয়খনতো ৰোগীয়ে বিনামূলীয়া ডায়েলচিছৰ সুবিধা গ্ৰহণ কৰিব পাৰিব। প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত মৰিগাঁও জিলাত কপিলী, ভোৰবন্দা, লাহৰিঘাট আৰু মায়ঙত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে এতিয়ালৈকে দৰিদ্ৰ সীমাৰেখাৰ তলৰ 75% পৰিয়ালক পকী ঘৰ নিৰ্মাণ প্ৰদান কৰিছে। আমাৰ মৰিগাঁৱৰ সংবাদদাতাই জনাইছে যে জিলাখনৰ ভোৰবন্দা উন্নয়ন খণ্ডৰ অধীনৰ মানিপুৰ গাঁও পঞ্চায়তত মুঠ 169টা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত বাসগৃহ নিৰ্মাণ কৰি দৰিদ্ৰ পৰিয়ালক প্ৰদান কৰা হয়। সমগ্ৰ দেশৰ লগতে অসমতো আজিৰে পৰা ইণ্টেনচিফাইড মিছন ইন্দ্ৰধনুষ চমুকৈ IMI আঁচনি শুভাৰম্ভ কৰা হৈছে। অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনত আজিৰে পৰা এই কাৰ্যসূচী আৰম্ভ কৰা হয়। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান পূৰতে আকৌ এবাৰ পঢ়ি দিছো। বীৰ বীৰাংগনাৰ সাহসেৰে সমৃদ্ধ অসমীয়া জাতি কোনোফালেই দুৰ্বল নাছিল আৰু অসমীয়া জাতীয় জীৱনৰ অস্তিত্ব কেতিয়াও বিপন্ন হ'ব নোৱাৰে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। অহা বছৰৰ জুলাইৰ পৰা নৱনিৰ্মিত ডিফু চৰকাৰী চিকিৎসা মহাবিদ্যালয়ত পাঠদান আৰম্ভ কৰা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। পেট্ৰল আৰু ডিজেলৰ ওপৰত নতুন কৰ আৰোপ কৰাৰ বিষয়ে কোনো প্ৰস্তাৱ নাই বুলি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ মন্তব্য। আৰু প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়েলচিছ আঁচনিৰ অধীনত যোৱা 6 মাহত অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ দ্বাৰা 12টা ডায়েলচিছ কেন্দ্ৰৰ জৰিয়তে 8,000 ৰোগীক চিকিৎসা প্ৰদান। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।